নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল লাষ্ট ইয়াৰ্ছ এডুকেট। চিটেট ভাষা অসমীয়াৰ পেটাগৰী পত্ৰৰ পুৰণি প্ৰশ্নোত্তৰ আমি আলোচনা কৰি আছোঁ। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোলৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নাম্বাৰ 143, পাঠ্যপুথিৰ পৰা বাহিৰলৈ যোৱা মানে হৈছে মানে শিক্ষক এগৰাকীয়ে পাঠ এটা পঢ়াই থাকোঁতে ছাত্ৰ ছাত্ৰীয়ে যদি বুজি পোৱাত অসুবিধা পাইছে তেতিয়াহ'লে সেই পাঠটোৰ লগত সংগতি থকা বাহিৰৰ জগতৰ আমি শিক্ষণ সামগ্ৰী ব্যৱহাৰ কৰিব পাৰোঁ, তেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ বোধগম্যটো বেছি হয়। অপশ্যন 1 দি আছে, জ্ঞান পাঠ্যপুথি কেন্দ্ৰিক হ'ব লাগে, কেৱল পাঠ্যপুথিৰ পৰা আমি জ্ঞান নাপাওঁ, বাহিৰৰ জগতৰ পৰাও জ্ঞান পাওঁ। অপশ্যন 1 ভুল। অপশ্যন 2 দি আছে, পাঠ্যপুথিৰ বাহিৰলৈ গৈ ছাত্ৰ ছাত্ৰীৰ ওপৰত অতিৰিক্ত বোজা আৰোপ নকৰা। ছাত্ৰ ছাত্ৰীয়ে যদি পাঠটো বুজি নাপায়, পাঠটোৰ লগত সংগতি থকা আমি বাহিৰৰ জগতৰ শিক্ষণ সামগ্ৰী আমি ব্যৱহাৰ কৰিবই লাগিব। অপশ্যন 2 ভুল। অপশ্যন 3 দি আছে, পাঠ্যপুথিৰ বাবে বাদে অতিৰিক্ত শিক্ষণ সামগ্ৰী যোগান ধৰা। পাঠ্যপুথিৰ পৰা বাহিৰলৈ যোৱা মানে হৈছে পাঠ্যপুথিৰ বাদে অতিৰিক্ত শিক্ষণ সামগ্ৰী যোগান ধৰা। অপশ্যন 3 কাৰেক্ট। অপশ্যন 4 দি আছে, পাঠ্যপুথিৰ গুৰুত্ব নিদি তাৰ বাহিৰলৈ যোৱা, পাঠ্যপুথিৰ লগত সংগতি ৰাখি আমি বাহিৰৰ জগতৰ শিক্ষণ সামগ্ৰী ব্যৱহাৰ কৰিব লাগে। অপশ্যন 4 ভুল। সেইবাবে পাঠ্যপুথিৰ পৰা বাহিৰলৈ যোৱা মানে হৈছে ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন নম্বৰ 3, পাঠ্যপুথিৰ বাদে অতিৰিক্ত শিক্ষণ সামগ্ৰী যোগান ধৰা। কুৱেশ্যন নম্বৰ 144, শিক্ষকে তৃতীয় শ্ৰেণীৰ শিক্ষাৰ্থীসকলক এটা কাম প্ৰস্তুত কৰিবলৈ দিছে আৰু শিক্ষাৰ্থীসকলে এই নিৰ্দেশ পালন কৰিছে। ভাষা শিক্ষণৰ শ্ৰেণী এটাত এই কাৰ্যত ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব। শিক্ষক এগৰাকীয়ে কি কৈছে, তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এটা কাগজৰ কাম প্ৰস্তুত কৰিবলৈ দিছে আৰু শিক্ষাৰ্থীসকলে সেই নিৰ্দেশটো পালন কৰিছে। মানে যিটো কথা কৈছে শিক্ষকগৰাকীয়ে, ছাত্ৰ ছাত্ৰীসকলে সেই কথাটো শুনিছে আৰু সেই কথামতে কি কাম কৰিছে। ইয়াৰে কি হৈছে, শ্ৰৱণ দক্ষতাটো বৃদ্ধি হৈছে। এই কাৰ্যত শিক্ষাৰ্থীসকলৰ কি সহায় হ'ব, শ্ৰৱণ দক্ষতা বিকাশ হৈছে। শিক্ষকগৰাকীয়ে যি কৈছে ছাত্ৰ ছাত্ৰীসকলে শুনিছে, অৰ্থাৎ শ্ৰৱণ দক্ষতাটো বিকাশ হ'ব। অপশ্যন 2 দি আছে, সৃজনশীলতা বিকাশৰ ক্ষেত্ৰত সকলো ছাত্ৰ ছাত্ৰীয়ে খাম প্ৰস্তুত কৰিবলৈ দিছে। খামৰ আৰ্হি একেই হয়, সকলোৱে একেধৰণে খামেই প্ৰস্তুত কৰিব, ইয়াত সৃষ্টিশীলতাটো নাহে, সৃজনশীলতাৰ বিকাশ নহয়। অপশ্যন 3 দি আছে, লিখন দক্ষতা বিকাশৰ ক্ষেত্ৰত, ইয়াত ছাত্ৰ ছাত্ৰীসকলক লিখিবলৈ একো কোৱাই নাই, লিখন দক্ষতা বিকাশ নহয়। অপশ্যন 4 দি আছে, কথন দক্ষতা বিকাশ, ছাত্ৰ ছাত্ৰীসকলক ক'বলৈ দিয়া নাই, কেৱল খাম প্ৰস্তুত কৰিবলৈ দিছে, শিক্ষকগৰাকীয়ে যি কথা কৈছে ছাত্ৰ ছাত্ৰীসকলে শুনিছে, অৰ্থাৎ তেওঁলোকৰ শ্ৰৱণ দক্ষতা বিকাশ হৈছে। অপশ্যন 1 কাৰেক্ট। কুৱেশ্যন নম্বৰ 145, ভাৰতীয় সংবিধানৰ 343(2) অনুচ্ছেদ অনুসৰি ইংৰাজী এটা ৰাজভাষা, ইংৰাজী এটা সহযোগী ভাষা, সহযোগী ৰাজভাষা, হিন্দী এটা ৰাজভাষা, হিন্দী এটা সহযোগী ৰাজভাষা। ভাৰতীয় সংবিধানৰ 343(2) অনুচ্ছেদ অনুসৰি ইংৰাজী এটা হৈছে কি ভাষা, সহযোগী ৰাজভাষা, এছ'চিয়েটিভ লেংগুৱেজ বুলি কোৱা হয়, এছ'চিয়েট লেংগুৱেজ। এন চি এফ 2005ৰ মতে ইংৰাজী এটা কি ভাষা হয়, গ্ল'বেল লেংগুৱেজ হয়, আৰু ভাৰতবৰ্ষত ইংৰাজী এটা কি ভাষা, ছেকেণ্ড লেংগুৱেজ। এইকেইটা মনত ৰাখিব আপোনালোকে। কুৱেশ্যন নাম্বাৰ 146, তলৰ কোনটো কথা ধ্ৰুপদী ভাষা এটাৰ বাবে প্ৰাথমিক চৰ্ত নহয়। ধ্ৰুপদী ভাষা মানে আমি ইংৰাজী কি বুলি কওঁ, ক্লাছিকেল লেংগুৱেজ। এই ক্লাছিকেল লেংগুৱেজ এটা হ'বৰ কাৰণে কিছুমান প্ৰাথমিক চৰ্ত থাকে। ইয়াৰ প্ৰথম চৰ্তটো হ'ল, অপশ্যনটো দিয়া আছে ইয়াত, ভাষাটোৰ নিজা সাহিত্যিক পৰম্পৰা থাকিব লাগিব আৰু আন ভাষিক গোটৰ ওচৰত ধৰুৱা হ'ব নালাগিব। ভাষাটোৰ নিজা এটা কি থাকিব লাগিব, সাহিত্যিক পৰম্পৰা থাকিব লাগিব আৰু বেলেগ ভাষা গোটৰ পৰা আমি সেইটো কপি কৰা হ'ব নালাগিব। ধ্ৰুপদী ভাষা হ'বলৈ এইটো প্ৰাথমিক চৰ্ত। অপশ্যন 3 দিয়া আছে, ভাষাটোৰ 1500ৰ পৰা 2000 বছৰ পুৰণি ইতিহাস লিখিত সাহিত্য আছে। ধ্ৰুপদী ভাষা এটা হ'বলৈ হ'লে কি হ'ব লাগিব, ভাষাটোৰ 1500ৰ পৰা 200 বছৰ ভিতৰৰ পুৰণি ইতিহাসত লিখা সাহিত্য থাকিব লাগিব। অপশ্যন 4 আছে, ভাষাটোত প্ৰাচীন সাহিত্য বা মহাকাব্য ৰচিত হৈছে। এই ধ্ৰুপদী ভাষাটোত কি হ'ব লাগিব, প্ৰাচীন সাহিত্য বা মহাকাব্য ৰচিত হ'ব লাগে। ধ্ৰুপদী ভাষা হ'বলৈ এই অপশ্যন 2, 3, 4 যিকেইটা দিয়া আছে সেইকেইটা প্ৰাথমিক চৰ্ত। ইয়াৰ প্ৰাথমিক চৰ্ত নহয় কোনটো, অপশ্যন নম্বৰ 1, ভাষাটো অনুসূচী অন্তৰ্ভুক্ত হ'ব নালাগিব, কোনো অনুসূচী অন্তৰ্ভুক্ত হ'ব নালাগে। এতিয়া প্ৰশ্নত কি কৰিব, ইয়াত ধ্ৰুপদী ভাষা এটাৰ বাবে কি প্ৰাথমিক চৰ্ত নহয় বুলি দিছে। অপশ্যন 1 হৈছে কাৰেক্ট। আপোনাৰ বাকীকেইটা অপশ্যন দি পেলাই ক'ব পাৰে যে তলৰ কোনটো ধ্ৰুপদী ভাষা এটাৰ বাবে প্ৰাথমিক চৰ্ত হয়, সেইকাৰণে গোটেইকেইটা অপশ্যন মনত ৰাখি ল'ব। কুৱেশ্যন নম্বৰ 147, শিক্ষাৰ্থী শ্ৰৱণ দক্ষতা জুখিব পাৰি। শ্ৰৱণ দক্ষতা মানে কি, শুনাটো, শুনি পেলাই বুজি পোৱা।
অপশ্যন ওৱান দি আছে নিৰপঠনৰ বাবে তেওঁলোকক অতিৰিক্ত সুবিধা প্ৰদান কৰা। নিৰপঠন পঢ়িলে কি হ'ব, সিহঁতৰ পঠন দক্ষতা বৃদ্ধি হ'ব। অপশ্যন ওৱান ভুল। অপশ্যন ডিত আছে শিক্ষামূলক ভ্ৰমণলৈ নিয়া। শিক্ষামূলক ভ্ৰমণলৈ নিলে কি হ'ব, সিহঁতে বাহিৰৰ পৰ্যবেক্ষণ ক্ষমতাটো বিকাশ হয় শিক্ষামূলক ভ্ৰমণলৈ নিলে। অপশ্যন থ্ৰী দি আছে তেওঁলোকৰ সৈতে বিনা নিয়মীয়া অনুশীলনী আৰু নিয়মীয়া অনুশীলন আৰু অভ্যাসনৰ যোগেদি নিয়মীয়া অনুশীলনৰ অভ্যাস কৰিলে সেই শ্ৰৱণদক্ষতা বিকাশ নহয়। অপশ্যন ফ'ৰ দিয়া আছে কাহিনী কথন আৰু বোধভিত্তিক প্ৰশ্ন উত্থাপন কৰি শিক্ষাৰ্থীৰ শ্ৰৱণদক্ষতা জুখিব পাৰি। ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন নম্বৰ ফ'ৰ, কাহিনী কথন আৰু বোধভিত্তিক প্ৰশ্ন উত্থাপন কৰি। কাহিনী এটা ক'লে শিক্ষকগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলে শুনিলে শ্ৰৱণদক্ষতা বিকাশ হ'ব। কুৱেশ্যন নম্বৰ 148, পঠনৰ প্ৰাথমিক অৱস্থাত শিক্ষকে গুৰুত্ব প্ৰদান কৰিবলগীয়া দিশটো হৈছে। এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ পঢ়িবলৈ প্ৰাথমিক অৱস্থাত, পঠনৰ প্ৰাথমিক অৱস্থাত কি দিশত আমি গুৰুত্ব দিব লাগে। অপশ্যন ওৱান দি আছে বৰ্ণ উচ্চাৰণ সংযোগ উন্নতি। বৰ্ণমালাখনত এটা বৰ্ণৰ উচ্চাৰণ আৰু এটা শব্দত বৰ্ণটো উচ্চাৰণ কেনেকুৱা হয় তাৰ ওপৰত আমি কি কৰিব লাগে, গুৰুত্ব দিব লাগে। অপশ্যন ওৱান কাৰেক্ট। অপশ্যন ডিত আছে পঠনৰ নিভুলতা। প্ৰাথমিক অৱস্থাত ছাত্ৰ ছাত্ৰীসকলে পাঠ এটা পঢ়িলে এই ভুল হোৱাটো স্বাভাৱিক, অপশ্যনটো কাৰেক্ট নহয়। অপশ্যন থ্ৰী দি আছে ভাষাটোৰ বৰ্ণসমূহ মনত ৰখা, সকলোবিলাক বৰ্ণ মনত ৰাখিব নোৱাৰিব পাৰে। অপশ্যন ফ'ৰ আছে পঠনৰ সাৱলীলতা, খলখলীয়াকৈ পঢ়িবলৈ প্ৰাথমিক অৱস্থাত খলখলীয়াকৈ পঢ়িব নোৱাৰিব পাৰে। সেইকাৰণে পঠনৰ প্ৰাথমিক অৱস্থাত শিক্ষকে গুৰুত্ব প্ৰদান কৰিবলগীয়া দিশটো হৈছে। ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন নম্বৰ 1, বৰ্ণ উচ্চাৰণ সংযোগৰ উন্নতি। কুৱেশ্যন নম্বৰ 149, শ্ৰৱণ আৰু পঠন হৈছে, শ্ৰৱণ মানে শুনা, পঠন মানে পঢ়া। পঢ়ি পেলাই অকল শুনিলেই নহ'ব বা পঢ়িলেই নহ'ব, তাৰ পৰা বুজি পাব লাগিব। ইয়াৰে দিয়া আছে প্ৰথম দিয়া আছে আকৰ্ষণীয় দক্ষতা। এইটো চাওক, শ্ৰৱণ আৰু পঠন, কিবা এটা কৈ আছে, কিবা এটা কাহিনী কৈ আছে, কাহিনীটো যদি ইণ্টাৰেষ্টিং হয় তেতিয়াহ'লে আকৰ্ষণীয় হ'ব, যদি ইণ্টাৰেষ্টিং নহয় কাৰোবাৰ কাৰণে কি আকৰ্ষণীয় নহ'ব পাৰে। সেইকাৰণে শ্ৰৱণ আৰু পঠন সদায় আকৰ্ষণীয় দক্ষতা নহ'বও পাৰে। অপশ্যন টু দিয়া আছে চিন্তামূলক দক্ষতা। চিন্তামূলক দক্ষতা নহয়, চিন্তা কৰিবৰ কাৰণে শ্ৰৱণ পঠন নালাগে আমাক। অপশ্যন থ্ৰী দি আছে গ্ৰহণাত্মক দক্ষতা। শ্ৰৱণ আৰু পঠনটো কি বুলি কৈছে, অপশ্যন থ্ৰী আছে গ্ৰহণাত্মক দক্ষতা। আমি শুনিলে কিবা এটা গ্ৰহণ কৰোঁ, শুনি পেলাই বুজি আমি কিবা এটা গ্ৰহণ কৰোঁ, আৰু পঢ়িলে পাঠ এটা পঢ়িলে আমি কি তাৰ পৰা কিবা এটা জ্ঞান লাভ কৰোঁ, অৰ্থাৎ গ্ৰহণ কৰোঁ। শ্ৰৱণ আৰু পঠন, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ 3, গ্ৰহণাত্মক দক্ষতা বা ৰিচেপ্টিভ স্কিল। অপশ্যন 4 দি আছে ব্যক্তিকৰণ দক্ষতা। ব্যক্তিকৰণ মানে এক্সপ্ৰেছ কৰা, এক্সপ্ৰেছিভ, এক্সপ্ৰেছ কৰা। কথন আৰু লিখন, আমি কথা ক'লে আমি এক্সপ্ৰেছ কৰোঁ, কিবা এটা ব্যক্ত কৰোঁ, আৰু লিখিলে আমি কিবা এটা নিজৰ ভাৱ মনোভাৱ, ভাৱ বা মনোভাৱ কি কৰোঁ, ব্যক্ত কৰোঁ। এতিয়া ব্যক্তিকৰণ দক্ষতা বুলি যদি কয় তেতিয়াহ'লে কি হ'ব, কথন আৰু লিখন। আৰু যদি কয় শ্ৰৱণ আৰু পঠন কি হ'ব, শ্ৰৱণ আৰু পঠন হৈছে, শ্ৰৱণ আৰু পঠন হৈছে গ্ৰহণাত্মক দক্ষতা। কুৱেশ্যন নম্বৰ 150, আজিৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন। নতুন লিখকসকলক তেওঁলোকৰ প্ৰয়োজন অনুসৰি শিক্ষকে প্ৰদান কৰিবলগীয়া সঁহাৰি হৈছে। নতুনকৈ লিখিবলৈ আৰম্ভ কৰিছে নতুন লিখাৰুসকলক বা লিখকসকলক প্ৰয়োজন অনুসৰি শিক্ষকে প্ৰদান কৰিবলগীয়া সঁহাৰি হৈছে। অপশ্যন 1 দি আছে ভুলবোৰত গুৰুত্ব নিদিবলৈ পৰামৰ্শ দিয়া। প্ৰাথমিক অৱস্থাত ভুল হ'ব আৰু ভুলবোৰ আমি কি কৰিব লাগিব, শুধৰাব লাগিব। অপশ্যন 1 কাৰেক্ট নহয়। অপশ্যন 2 দি আছে শ্ৰেণীকোঠাত ভালকৈ নেলিখাটোক আধাৰ কৰি গ্ৰেড প্ৰদান কৰিয়ে। কোনোবাজন ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণকৈ লিখিছে তাক সম্পূৰ্ণ নম্বৰ দিয়া, কোনোবাজনে আধাহে লিখিব পাৰিছে তাক আধাৰ গ্ৰেড কৰা, সেইটোক তেনেকুৱা কৰিব নালাগে আমি। অপশ্যন 3 আছে তেওঁলোকৰ লেখাৰ ব্যাকৰণিক ত্ৰুটি সম্পৰ্কত সবিশেষ প্ৰতিক্ৰিয়া প্ৰদান কৰা। যদি লিখোঁতে তেওঁলোকৰ কি হৈছে ব্যাকৰণ ভুল হৈছে, ব্যাকৰণ ভুল হোৱাটো স্বাভাৱিক, প্ৰাথমিক অৱস্থাত ব্যাকৰণ ভুল হ'ব পাৰে, তাৰ প্ৰতিক্ৰিয়া আমি প্ৰদান কৰিব নালাগে। প্ৰতিক্ৰিয়া কেনেকুৱা ধৰণৰ, ধনাত্মক প্ৰতিক্ৰিয়া আমি প্ৰদান কৰিব লাগে। অপশ্যন 4 দিয়া আছে তেওঁলোকৰ লেখনি উদ্ধৃতিসহ বিশেষ মন্তব্য প্ৰদান কৰি তেওঁলোকে ভাল কাম কৰা বুলি প্ৰশংসা কৰা। ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন নম্বৰ 4, ছাত্ৰ ছাত্ৰীসকলে যিবোৰ লিখিছে সেইবোৰ লিখাবোৰ কি ভাল হৈছে বুলি আমি কি কৰিব লাগে, প্ৰশংসা কৰিব লাগে। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত হ'ল। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। পৰৱৰ্তী ভিডিঅ'সমূহ পাবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰিব। আজিলৈ ইমানে, ধন্যবাদ।